হয় পঞ্চায়ত নির্বাচনের দিন সমুচাপি আহিছে, ইয়াকে লৈ তৎপর হয়ে পড়েছে রাজনৈতিক দল সমূহ। কিন্তু বর্তমান এনে সময়তে শিবসাগর জেলার একাংশ পঞ্চায়েতত ব্যাপক অরাজকতা বিরাজ করেছে। ইয়ার ভিতর শিবসাগর নগৰমহল গাঁও পঞ্চায়েত, শিবসাগরের লাচিত গাঁও পঞ্চায়েত তকে ধরে বহু পঞ্চায়েতত বর্তমান ব্যাপক অরাজকতায় দেখা দিছে। মই বর্তমান উপস্থিত আছো শিবসাগর নগৰমহল গাঁও পঞ্চায়েতত, আর এই গাঁও পঞ্চায়েতর যিগৰাকী সচিব আছে সেই সচিবগৰাকীয়ে সময়মতে ইয়াত কার্যালয় নাথাকে, কেবাদিন ধরে কার্যালয় নহা এনে ধরনের অভিযোগ আছে, যার বাবে অরাজকতায় বিরাজ করেছে। কেবল ইমানে নহয়, ইয়ার সরকারি কাম কাজ ব্যক্তিগত কারোবার ঘরত নি কাম করারও অভিযোগ উঠিছে, অভিযোগ করেছে একাংশ ইয়ার বাসিন্দায়। মই জানিব বিচাৰিম কি হৈ আছে, কি অভিযোগ দিব বিচাৰিছে। হয়, এই নগৰমহল গাঁও পঞ্চায়েতত ইতিমধ্যে আমি বহুদিনৰ পৰা নিৰীক্ষণ কৰি আছো যে বিভিন্ন সময়ত এই অফিচত বিভিন্ন ধৰণৰ মানে নিয়ম নোহোৱা কিছুমান কাম ইয়াত হৈ থাকে। শেহতীয়াকৈ যোৱা সোমবাৰে মই নিজে দুগৰাকী আমাৰ গাঁৱৰে তেওঁলোকে ৰেচন কাৰ্ড বিচাৰি আবেদন কৰিছিল। মই ইয়ালৈ অহাৰ পাছত গম পালোঁ তেওঁলোকে ৰেচন কাৰ্ডখন ইয়াত নেৰাখে, যেহেতু চৰকাৰীভাৱে যোৱা 21 তাৰিখে ৰেচন কাৰ্ডসমূহৰ আবেদন পত্ৰ দিয়াৰ শেষ তাৰিখ আছিল। গতিকে আমি আহি গম পালোঁ তেওঁলোকে নেৰাখে। নেৰাখাৰ কাৰণটো সোধাত তেওঁলোকে কৈছে যে আমি ইয়াৰ গোটেই বস্তুটো ইয়াৰ এই পঞ্চায়তৰে উপসভানেত্ৰী, প্ৰাক্তন উপসভানেত্ৰী খুচনা বেগমৰ ঘৰত তেওঁলোকে কোৱা DTP কৰাৰ বোলে ব্যৱস্থা কৰিছে, আৰু অন্যায়ভাৱে আৰু বেআইনীভাৱে এই চৰকাৰী নথিপত্ৰবোৰ তেওঁলোকে কাৰ্যালয়ৰ পৰা বাহিৰলৈ নি এই প্ৰাক্তন উপসভানেত্ৰীৰ ঘৰত। উপসভানেত্ৰী কোন দলৰ? তেওঁলোক কংগ্ৰেছৰ দলৰ আছিলে। হয়, এতিয়াতো কাৰ্যকাল উকলি গৈছে, ইতিমধ্যে তেখেতলোকৰ কাৰ্যকাল প্ৰায় 4-5 মাহৰ আগতে শেষ হৈ গৈছে। কি ক'ব মানে, এইটোতো আপোনাৰতো নগৰ পঞ্চায়তত এতিয়াৰ পৰা নহয়, বহু মানে বছৰ হৈ, আৰু আমি জনামতে আগতো ৰেচন কাৰ্ডৰ আপোনাৰ যিমানখিনি নেকি DTP কৰিছিল আপোনাৰ, সেই উক্ত আপোনাৰ মানে কি আপোনাৰ উপসভানেত্ৰীগৰাকী ঘৰতে মানে কি কৰিছিলে যোৱা বাৰু, আৰু সেইটো আপোনাৰ তেওঁলোকে অলৰেডি আপোনাৰ স্বীকাৰো কৰিছে, আৰু তেতিয়াও আপোনাৰ মানে কি আপোনাৰ মানে কি অনিয়ম হোৱাৰ আমি মানে কি শুনিছোঁ আপোনাৰ মানে কি মানে জনসাধাৰণৰ পৰা। কাম কাজটো দেখিছে আপোনালোকে, কোনো এইটো অফিচৰ আপোনাৰ চেক্ৰেটেৰী নাই, সচিবেই নাই, আৰু সচিবো প্ৰায় আপোনাৰ অনুপস্থিত থাকে। মানে ইয়াত আপোনাৰ কোনোবা এজনে যদি কিবাখন চাৰ্টিফিকেট বিচাৰিও আহে, নাই বুলি ক'লে আপোনাৰ 2-3 দিন মানে কি আপোনাৰ মানে কি আপোনাৰ আহিব লাগে। হয়, ইয়াৰ এগৰাকী বিষয়ববীয়া আছে, আপুনি ইয়াত কাম কৰে নেকি? হয়, কি পদত? মই টেক্সট্ৰেক্টৰ কৰোঁ। আপুনি এটা ভুল হৈ যোৱা বুলি উল্লেখ কৰিছিলে, কি ভুল হৈছিলে আপোনাৰ? ভুল হৈ গৈছিলে মানে, আগতে আমাৰ DTPটো তাতে কৰোঁ, তাতে আপুনি যিটো প্ৰাংগণ আপোনাৰ কি কয় ৱাৰ্ড মেম্বাৰৰ কথা কৈছে, খুচনা বেগমৰ ঘৰতে আমি আগতে কৰাইছিলোঁ। এতিয়াও আমি নাজানি পানি আমাৰ ভুল হৈ গৈছে, আমি নাজানো ন এইটো পলিটিকেলৰ যে এনেকুৱা প্ৰচাৰ প্ৰচাৰ কৰিব বা কিবা এটা হ'ব, গতিকে আমি নজনাৰ কাৰণে আমি আগতীয়াকৈ কৰি আনিলোঁ, মানে মানুহৰ কাৰোবাৰ ঘৰত কৰিলে। হয় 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 হয়, ইয়াত তেওঁলোকে স্বীকাৰ কৰিছে যে এই কাম কাজ কিছুমান আচলতে অফিচৰ কাম কাজ, অফিচত কৰিব লাগে, কিন্তু কাৰ্যালয়ৰ কিছুমান বাহিৰলৈ নিনিবলগীয়া কাম কাজ কিছুমান আচলতে ব্যক্তিগত কাৰোবাৰ ঘৰত, দলীয় ৰাজনৈতিক দলৰ ব্যক্তিৰ ঘৰত এনেধৰণে কৰাক লৈও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইয়াৰ স্থানীয় ৰাইজে। অনাগত সময়ত লক্ষণীয় হ'ব এই অৰাজকতা আৰু কিমান দিন চলিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।